আজি আমাৰ এই শ্ৰী শ্ৰী বুঢ়ী ঠাকুৰানী থানত ৰাতিপুৱা 8 বজাৰ পৰা আমাৰ সপ্তমী পূজা আৰম্ভ হৈছে আৰু এইখন এখন ঐতিহ্যমণ্ডিত ঐতিহাসিক থান আৰু এইখন 1685 চনতেই বিজিনী ৰাজ্যৰ ৰজা বিজিত নাৰায়ণে প্ৰতিষ্ঠা কৰা মন্দিৰ আৰু তেতিয়াৰ পৰাই এই ৰজাদিনীয়া মন্দিৰটো পৰম্পৰাগতভাৱে পূজা অৰ্চনা চলি আহিছে আৰু এইবেলিও আমি পৰম্পৰাগতভাৱে আমি মানে যিখিনি পৰম্পৰা নিয়ম নীতিৰ মাজেৰে আমি পূজা আৰম্ভ কৰিছোঁ আৰু আজি সপ্তমী পূজা আৰু এই সপ্তমী পূজাত যথেষ্ট দৰ্শনাৰ্থীৰ ভিৰ দেখা গৈছে আমি তেওঁলোকৰ মানে সুবিধাৰ্থে আমি আমাৰ কমিটিৰ তৰফৰ পৰা আমি প্ৰয়োজনীয় সা সুবিধাখিনি কৰি দিয়াৰ কাৰণে চেষ্টা ৰাখিছোঁ আৰু সেইধৰণে আমাৰ ইতিমধ্যে পূজা চলি আছে আৰু আজি সপ্তমী পূজাৰ পিছত অহাকালি আমাৰ অষ্টমী পূজা আজি আমাৰ সপ্তমী পূজাত কোনো বলি বিধান নাথাকে আৰু অহাকালি অষ্টমী পূজাত আমাৰ উৎসৰ্গীকৃত দৰ্শনাৰ্থীৰ যিবিলাক বলি বিধান অহাকালিৰ পৰা আৰম্ভ হ'ব আমাৰ যিটো এতিয়া কৰোণা কালত যোৱা বছৰটো আমি তেনেধৰণে কৰোণাৰ হেৰিটো মানি চলি আমি পূজা সেৱা আগবঢ়াইছে ভক্তসকলে যথেষ্ট কষ্ট কৰি হ'লেও তাৰমানে তেওঁলোকে কৰোণাৰ যিটো ব্যৱস্থাপনা যিটো SOP সেই SOP মানি চলিছে আৰু এইবাৰো আমি তেনেধৰণৰ ব্যৱস্থা এটা কৰিছোঁ আৰু যাৰ ফলত নেকি আমি যিখিনি মানুহে তেনেধৰণৰ মাস্ক লৈ অহা নাই তেওঁলোকক মাস্ক যোগান ধৰিছোঁ চেনিটাইজাৰৰ ব্যৱস্থা কৰিছোঁ কিন্তু তথাপিতো যথেষ্ট যিহেতু ভিৰ গতিকে মানুহখিনিক হেৰি কৰি আমি যিমান পাৰোঁ আমি তেওঁলোকক কোভিড প্ৰট'কল মানি তেওঁলোকক আগবঢ়াৰ কাৰণে অনুৰোধ জনাইছোঁ আৰু তেওঁলোকে তেনেধৰণে আগবাঢ়ি গৈ আছে দেখিছোঁ যে যোৱাবাৰতকৈ এইবাৰ যথেষ্ট ভিৰ আকৌ হয়তো অহাকালি অষ্টমীৰ দিনাখন বেছি ভিৰ হ'ব বেছি তেনেধৰণৰ ভক্ত আহিব গতিকে মানুহক দেখা গৈছে কৰোণাৰ যিখিনি তেওঁলোকে ঘৰত বহি আছিলে যোৱাবাৰো ভালকৈ তেওঁলোকে সেৱা কৰিব পৰা নাই ভক্তি কৰিব পৰা নাই গতিকে এইবাৰ তেনেধৰণে ওলাই আহিছে আৰু আমি আশা ৰাখিছোঁ অহা দুদিনৰ ভিতৰত আকৌ তেনেধৰণে আমি ভক্ত ইয়াতে উপস্থিত হ'ব আৰু সকলোকে আমি কৰোণাৰ হেৰিটো মানি চলি SOP মানি চলি আমি তেওঁলোকক অনুৰোধ জনাইছোঁ আৰু সেই আহ্বান ৰক্ষা কৰি তেওঁলোকে তেনেধৰণে আগবাঢ়িছে পূজা সেৱা এনেধৰণে আগবাঢ়ি আছে আৰু সকলোকে আমি শুভেচ্ছা জনাইছোঁ যাতে আমাৰ কমিটিৰ যিখিনি SOPৰ যিখিনি নিৰ্দেশনা সেইখিনি সকলোৱে মানি চলি আগবাঢ়ে যিখিনি বয়সস্থ মানুহ আছে সেইখিনি আমি লাইনত দিয়া নাই তেওঁলোকক আমি বেলেগ দুৱাৰেৰে আনি তেওঁলোকক পূজা অৰ্চনা কৰাৰ কাৰণে ব্যৱস্থা আমি ৰাখিছোঁ গতিকে আমাৰ পূজা কমিটিৰ পৰা এইখিনি আমি কৰিছোঁ SOPলৈ।